নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ সঁহাৰি অসম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আৰু আজিৰ এই ভিডিঅ'টোত আমি জানিম যে কেনেকৈ আপুনি নিজৰ ফটোখন হোৱাটছএপত সম্পূৰ্ণ ডিপি হিচাপে ব্যৱহাৰ কৰিব পাৰিব কোনো ধৰণৰ ক্ৰপিং নকৰাকৈ বন্ধুসকল কোনো ধৰণৰ ক্ৰপ নকৰাকৈ আপোনাৰ ফটোখন ফুল ডিপি হিচাপে হোৱাটছএপত ব্যৱহাৰ কৰিবলৈ এই ভিডিঅ'টো সম্পূৰ্ণ চাওক তেন্তে আহক বন্ধুসকল পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ হয় বন্ধুসকল তাৰ কাৰণে আপুনি আপোনাৰ এন্ড্ৰইড স্মাৰ্টফোনৰ প্লে ষ্ট'ৰ এপ্লিকেশ্যনটো প্ৰথমতে ওপেন কৰি ল'ব ইয়াত মই মোৰ প্লে ষ্ট'ৰ এপ্লিকেশ্যনটো এন্ড্ৰইড স্মাৰ্টফোনত ওপেন কৰি লৈছোঁ তাৰপিছত ইয়াত আপুনি টাইপ কৰিব হোৱাটছ ক্ৰপ বুলি যেতিয়া আপুনি টাইপ কৰিব তেতিয়া আপোনাৰ ওচৰত এনেকুৱা এটা এপ্লিকেশ্যন আহিব যিটো নেকি আপুনি ইনষ্টল কৰি ল'ব লাগিব যিটো নেকি মই পূৰ্বতে ইনষ্টল কৰি থৈছোঁ আৰু এইটো মই ইনষ্টল নকৰোঁ ইয়াত মই মোৰ যিটো ইনষ্টল হৈ আছে সেই এপ্লিকেশ্যন পুনৰ ওপেন কৰিম ওপেন কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ চিম্পল দেখা পাম ইয়াত আপুনি কৰ্নাৰত দেখা পাব এটা অপশ্যন য'ত নেকি আপুনি চিলেক্ট ফটো অপশ্যনটো চিলেক্ট কৰিব তাৰপিছত আপুনি যিটো ফটো ইয়াত ল'ব বিচাৰে সেই ফটোটো আপুনি চিলেক্ট কৰিব যিটো ফটো আপুনি হোৱাটছএপত ডিপি হিচাপে হ'ব পাৰে ফুল ডিপি হিচাপে সেই ফটোটো ইয়াত চিলেক্ট কৰি ল'ব ইয়াত মই ৰেণ্ডম ফটো এটা চিলেক্ট কৰি ল'ম যিকোনো ফটো যিটোক নেকি মই ফুল ডিপি হিচাপে ব্যৱহাৰ কৰিব বিচাৰোঁ হোৱাটছএপত মানে হোৱাটছএপ এপ্লিকেশ্যনটোত ইয়াৰ বাবে মই যিকোনো এখন ফটো ইয়াত চিলেক্ট কৰি লৈছোঁ এইখন ফটো মই ইয়াত চিলেক্ট কৰি লৈছোঁ ইয়াত বিভিন্ন ধৰণৰ অপশ্যন আছে আপুনি ইয়াক ৰোটেট কৰিব পাৰে ক্ৰপ কৰি ল'ব পাৰে ইয়াত আপুনি ইডিট অপশ্যন পাব তাৰপিছত আপুনি ছেভ অপশ্যন এটা পাব ইয়াত ৱেব কেম অপশ্যনো পাব ইয়াৰ ওপৰত মই বেলেগ এখন ফটো আপোনাক চিলেক্ট কৰি দেখাইছোঁ এলবামছত গৈ কেনে বেলেগ এখন ফটো ইয়াত মই চিলেক্ট কৰি ল'লোঁ আৰু বেলেগ ফটোখনক এইদৰে মই এডিট কৰি বা ক্ৰপ কৰি ছেভ কৰিব পাৰিম তাৰোপৰি বন্ধুসকল মই যদি ইয়াত ভাবোঁ যে এই ফটোখনক মই ইয়াত জুম ইন জুম আউট কৰোঁ সেইটোও কৰি দিব পাৰোঁ বন্ধুসকল এতিয়া মই এখন দ্বিতীয় ফটো লৈ ল'ম যিখন ফটো মই অৰিজিনেল থ'ব বিচাৰোঁ ইয়াত হোৱাটছএপত ইয়াত মই বন্ধুসকল ডাউনলোড অপশ্যনত যাম আৰু যাই কেনে মই যিটো ফটো থ'ব বিচাৰোঁ মই সেইটো এক্সুৱেল ফটোখন ইয়াত চিলেক্ট কৰি ল'ম আৰু চিলেক্ট কৰি লোৱাৰ পিছত ইয়াত ক্ৰপ কৰিব পাৰে বিভিন্ন ধৰণৰ অপশ্যন আছে জুম কৰিব পাৰে ৰোটেট কৰিব পাৰে ইয়াত যদি ৰোটেট অপশ্যনত ক্লিক কৰি ইয়াত ৰোটেট কৰিব পাৰে হয় বন্ধুসকল তাৰপিছত ইয়াত ছেভ অপশ্যন এটা পাব ছেভ অপশ্যনত ক্লিক কৰাৰ লগে লগে ফটোখন ছেভ হৈ যাব ইয়াত বন্ধুসকল আপুনি বেক আহি ইয়াত ৰোটেট কৰিব পাৰে যদি সেইটো আপুনি ৰোটেট কৰিব বিচাৰে ফটোখন যদি ওলোটা হৈ থাকে ইয়াত ৰোটেট কৰি ল'ব পাৰে চিধা কৰি ল'ব পাৰে ইয়াত বন্ধুসকল মই ফটোখন ঠিকেই আছে ইয়াত ফটোখন বঢ়িয়াকৈ এডজাষ্ট হৈছে ইয়াক মই বন্ধুসকল ছেভ অপশ্যনত ক্লিক কৰিম লাষ্ট অপশ্যনটোত ৱেব কেমৰ কাষত সেই ছেভ কৰাৰ লগে লগে এই ফটোখন প্ৰচেছিং হ'ব আৰু প্ৰচেছিং হৈ কিছু সময়ৰ ভিতৰত ইয়াত অপশ্যন আহিব ডান বুলি ইয়াত ডান অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ হোৱাটছএপৰ ডিপি হিচাপে এইখন ফটো ছেট হৈ যাব বন্ধুসকল ইয়াৰ কাৰণে আপোনাৰ ইণ্টাৰনেট কানেকশ্যনটো অ'পেন থাকিব লাগিব অন থাকিব লাগিব তেতিয়া আপোনাৰ হোৱাটছএপৰ ডিপিটো খন্তেকতে চেঞ্জ হৈ যাব বন্ধুসকল এনেধৰণে আপুনি আপোনাৰ হোৱাটছএপৰ ডিপিটো সম্পূৰ্ণকৈ মানে ফুল ডিপি হিচাপে ব্যৱহাৰ কৰিব পাৰে যিকোনো ফটো এখন বন্ধুসকল ইয়াত দেখিছে মোৰ ডিপিখন বঢ়িয়াকৈ লাগি গৈছে ইয়াত সম্পূৰ্ণ ফটোটো ডিপি হিচাপে লাগি গৈছে বন্ধুসকল এনেদৰে আপুনি যিকোনো আপোনাৰ ফটো এখন আপুনি হোৱাটছএপত ফুল ডিপি হিচাপে ব্যৱহাৰ কৰিব পাৰে বন্ধুসকল আশা কৰিলোঁ আজিৰ এই ভিডিঅ'টোত আপুনি বুজি পালে যে কেনেকৈ আপুনি হোৱাটছএপ এপ্লিকেশ্যনটোত আপোনাৰ ফটোখন ফুল ডিপি হিচাপে ব্যৱহাৰ কৰিব পাৰিব বন্ধুসকল আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে লগ পাম অন্য এটা ভিডিঅ'ত ধন্যবাদ জয় অসম